আজি মই আপোনালোকলৈ লৈ আনিছোঁ চিকেন ছেজৱান মমোজ আৰু চিকেন ছেজৱান মমো বনাবৰ কাৰণে ফাৰ্ষ্ট অফ অল আমাক লাগিব চিকেন মমোজ মোৰ মমোৰ ৰেচিপি আপোনালোকে ইউটিউব চেনেলত পাই যাব তাত গৈ পেলাই আপোনালোকে চিকেন মমোখিনি ৰেডি কৰিব আৰু তাৰ পাছত আমি ৰেডি কৰিম এটা চাটনি যেটো ছেজৱান এতিয়া মই এইখিনি লৈছোঁ ছেজৱান চাটনি এটা মাৰ্কেটত ইজিলি আপোনালোকে পাই যাব তাৰ পাছত মই এটা পিয়াজ মিহিকৈ এনেকৈ কাটি লৈছোঁ অলপমান লাগিব আমাক ধনিয়া কাটি লোৱা অকমান নিমখ 6-7টা নহৰু মই মিহি মিহিকৈ মাজত কাটি লৈছোঁ ৰঙা জলকীয়াৰ গুৰি অলপমান জালুকৰ গুৰি অলপমান ক্যাপসিকাম তাৰ উপৰি লাগিব ভিনেগাৰ আৰু সয়া সস এফালে লৈছোঁ মই কৰ্ণফ্লোৰ এতিয়া কি কৰিম আমি এয়া লৈছোঁ বগা তিল লৈছোঁ এইখিনি গাৰ্নিছৰ কাৰণে লাগিব জাস্ট ওপৰত পিছত স্প্ৰিংকল কৰিবলৈ আৰু অকমান ৰিফাইন অইল মই ইয়া 2 টেবুল চামুচ ৰিফাইন অইল লৈছোঁ এখন পেনত এনেকৈ দি দিছোঁ তাৰ পাছত মই যিখিনি ক্যাপসিকাম কাটি লৈছিলোঁ ক্যাপসিকামখিনি দিলোঁ দিয়াৰ পিছত আপোনালোকে অকমান লৰাব বহুত বেছি হিজিবলৈ নিদিব ক্যাপসিকামটো বেছি হিজি গলে খাবলৈ বেয়া লাগে অলপমান কালাৰ চেঞ্জ হৈছে তাৰ পাছত মই মিহিকৈ কাটি লোৱা পিয়াজখিনি ইয়াত দিলোঁ দি পেলাই লৰালো ধুনীয়াকৈ একেবাৰে সহজ হয় ৰেচিপিটো নহৰু মই 6-7টা নহৰু এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ নহৰুটো খুন্দি নিদিব কাটি ল'ব এনেকৈ এয়া দেখিছে মই ভালকৈ মিহলি কৰিছোঁ আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই কৰি দিব নতুন নতুন ভিডিও আপোনালোকে পাই থাকিব মই আপোনালোকলৈ একদম সহজ ৰেচিপি বিলাক লৈ আহো যাতে আপোনালোকে সহজতে বনাব পাৰে আন্দাজ মতে নিমখ দিব মই প্ৰায় 1 টিস্পুন নিমখ দিছোঁ আৰু এতিয়া দিছোঁ ছেজৱান চাটনি এই চাটনিটো আপোনালোকে মাৰ্কেটত ইজিলি পাই যাব আৰু অকমান টমেটো পিউৰি মই আপোনালোকক আগত ক'বলৈ পাহৰিলোঁ অকমান টমেটো পিউৰি লাগিব যাতে আমাৰ সোৱাদটো বেলেন্স হয় কাৰণ টমেটো পিউৰি অলপমান মিঠা এটা ভাব থাকে সেই কাৰণে টমেটো পিউৰিখিনি দিছোঁ এয়া ধুনীয়াকৈ এনেকৈ মিলাই ল'ব দেখিছে কালাৰটো বহুত ধুনীয়া হৈছে এতিয়া মই দিম ভিনেগাৰ এয়া দেখিছে মই ভিনেগাৰ অলপ দিলোঁ আৰু দিলোঁ 2 টিস্পুন ভিনেগাৰ দিছোঁ আৰু মই ইয়াত দিছোঁ 1 টিস্পুন সয়া সস গতিকে এইখিনিয়ে হৈছে মূল ইনগ্ৰেডিয়েন্টস ইমানে ধুনীয়া গোন্ধ আহিছে ইয়াৰ পৰা আৰু এতিয়া আমি ইয়াত দিম কৰ্ণফ্লোৰ মই 1 টিস্পুন কৰ্ণফ্লোৰত অলপমান পানী মিহলাই লৈছোঁ পানী মিহলাই এটা ঘোল ৰেডি কৰি পেলাই ইয়াত দি দিছোঁ যাতে আমাৰ যেটো সস আমি ৰেডি কৰিছোঁ হেতু অলপমান ডাঠ হয় ইয়া দেখিছে কিমান ধুনীয়া কালাৰ একো কালাৰ ৰেড চিলি পাউডাৰ আমি ইউজ কৰা নাই অকল ছেজৱান চাটনি আৰু আমাৰ টমেটো পিউৰি এইখিনি বহুত ধুনীয়া কালাৰ আনিছে তাৰ পাছত দি দিছোঁ জালুকৰ গুৰি আপোনালোকে নিজৰ ইচ্ছামতে দিব কাৰণ অলপমান জ্বলাটো বেছি হৈ যায় এতিয়া আমি কি কৰিম মমোখিনি আমি তাত দি দিম তো মমোখিনি দিয়াৰ পিছত ছেজৱান চাটনিখিনিত মমোখিনি দিয়াৰ পিছত ইয়া দেখিছে জাস্ট মই হানি দিলোঁ মমোখিনিত মই হানি দিলোঁ হনাৰ পিছত আমাৰ চিকেন ছেজৱান মমো ৰেডি হৈ গ'ল মই হনাখিনি দেখাব নোৱাৰিলোঁ বিকজ মই এইটো ভিডিঅ'টো কৰি থকা টাইমতে মোবাইলৰ চাৰ্জ শেষ হৈ গৈছিলে ফোনৰ তো মই অফ কেমেৰা মমোখিনি দিলোঁ একেবাৰে সহজ যিখিনি চাটনি ৰেডি কৰিছিলোঁ তাত আমি কি কৰিছোঁ মমোখিনি যিখিনি চিকেন মমো ৰেডি কৰিছিলোঁ ষ্টিম মমো সেই মমোখিনি তাত জাস্ট মিহলি কৰি দিছোঁ আপোনালোকে হয়তো বুজি পাইছে মোৰ ফোনৰ চাৰ্জ শেষ হৈ গৈছিলে মই যিখিনি মিলাই থাকোঁতে গতিকে এইটো দেখুৱাব নহ'লে কিন্তু আপোনালোকে মই কওঁতে হয়তো বুজি পাইছে মই ৰেডি কৰা চাটনিখিনিৰ লগত আপোনালোকে মমোখিনি ধুনীয়াকৈ মিক্স কৰি এনেকৈ প্লেটত চাৰ্ভ কৰিব খাবলৈ বহুত বেছি ধুনীয়া হয় চিকেন মমো টু ষ্টিম মমোটোৱে ভাল লাগে তাৰ উপৰি ইয়াত সস মিহলি কৰাৰ লগে লগে বাই চাটনিটো দিয়াৰ লগে লগে বহুত বেছি টেষ্টি হৈ যায় আপোনালোকে যেতিয়া ঘৰত চিকেন মমো ৰেডি কৰিব এনেকৈ যদি এইকেইটা ইনগ্ৰেডিয়েন্টস ঘৰত থাকে এইটো চাটনি বনাই আপোনালোকে ধুনীয়াকৈ ছেজৱান মমো খাব পাৰিব যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব মই একেবাৰে সহজতে কেনেকৈনো বনাব পাৰি সেই উপায়েৰে মই আপোনালোকলৈ ভিডিঅ'ছবিলাক লৈ আহোঁ লাইক কৰিব শ্বেয়াৰ কৰিব যাতে মই আপোনালোকলৈ আৰু ভিডিঅ' লৈ আহিব পাৰোঁ মই আপোনালোকৰ পৰা উৎসাহ পাওঁ ইয়াত অকমান মই জালুক স্প্ৰিংকল কৰিলোঁ অকমান ধনিয়া স্প্ৰিংকল কৰিলোঁ দেখিছে দেখাতে ইমান টেম্পটিং লাগিছে সঁচাকৈ খাবলৈ বহুত বেছি ভাল লাগে গতিকে এতিয়া লাষ্টত মই বগা তিল দি ধুনীয়াকৈ গাৰ্নিছ কৰিছোঁ আজিলৈ মানে থেংক ইউ